স্বাগতম জানাইছো মোর ইউটিউব চ্যানেলত আৰু আপোনালোকক আগৰ ভিডিঅ'বোৰত কোৱাৰ দৰে আজি আকৌ এটা নতুন ঠাইত গৈ আছো আপোনালোকক লৈ আশা কৰোঁ এই নতুন ঠাইটো চাই কিনে আপোনালোকে ভাল পাব আৰু এনেকৈ আমি আজি এটা সৰু ৰাইডত যাম বুলি ভাবিলোঁ আৰু লগতে আপোনালোককো লৈ গৈ আছো গতিকে ভিডিঅ'টো আগলৈকে চাই থাকক এবাৰ মই আপোনালোকক ক'ব বিচাৰিছোঁ যে এইকেইদিন দুৰ্ঘটনা বহুত হৈ আছে বহুতে হৈ আছে আমি বহুত খবৰ পাই আছোঁ দুৰ্ঘটনাৰ চ' যেনেকুৱাই ৰাস্তা নহওক কিয় বা যেনেকুৱাই ৰোড নহওক কিয় আপোনালোকে সাৱধানতাৰে চলাব এইটো মোৰ অনুৰোধ এইটো ৰিকুৱেষ্ট কিয়নো সাৱধানতাৰে নচলালে বিপদ আহি পৰিব পাৰে আৰু শ্বিলঙৰতো গোটেই ৰাস্তাবোৰেই এনেকুৱা একা বেকা আৰু শ্বিলঙত অহাৰ মজাইটোতো এইটো ন একা বেকা ৰাস্তাৰ মাজেৰে আমি অগ্ৰসৰ হৈছোঁ একচুৱেলি আজি আমি যিটো ঠাইত গৈ আছোঁ ন সেই ঠাইটোৰ নাম হৈছে উমিয়াম বহুতে বৰাপানী লেক বুলিও কয় আৰু সেই বৰাপানী লেকত এখন ৰিজৰ্ট আছে উমিয়াম লেক ভিউ ৰিজৰ্ট আৰু আমি আজি তাতেই যাম বুলি ভাবিছোঁ আৰু আপোনালোকক গোটেই ৰিজৰ্টখনৰ আৰু গোটেই উমিয়াম লেকটোৰ এটা ভিউ দিবৰ কাৰণে চেষ্টা কৰিম এই শ্বিলঙলৈ যোৱা পথত টোল গেট আহি পালোহি চ' এতিয়া আগতে আমি টোল গেটখন পাৰ হৈ লওঁ টোল গেটখন পাৰ হৈ লোৱাৰ পিছত আমি আকৌ আমাৰ যাত্ৰা আগবঢ়াম আগলৈকে এইখন টোল গেট আপোনালোকে কমেণ্টত কৰি জনাবচোন বহুতে কয় টোল ল'ব নালাগে বহুতে কয় টোল ল'ব লাগে আপোনালোকৰ মতামত কি যে গভৰ্ণমেণ্টে বা চৰকাৰে থ্ৰু টোল গেট টেক্স কালেক্ট কৰিব লাগে নে নালাগে আৰে ভিউ চাওক না আৰু এই ভিউ দেখাবৰ কাৰণেইতো আপোনালোকক লৈ আহিছোঁ ইয়ালৈকে আরে ভিউ সব কি ধুনিয়া এটা ভিউ সো লাহে আমি অগ্রসর হয়েছো লাহে যাম আমি চাগে এইটো এটা গেট বনাইছিল ক'ভিডৰ টাইমত সকলোৱে ইফালৰ মাজেৰে যাব লগা হৈছিলে চাগে যেতিয়া ক'ভিড হৈছিল ন তেতিয়া চাগে এইটো এটা গেট বনাইছিল মই অহা নাছিলোঁ একচুৱেলি দুবছৰমান অহা নাছিলোঁ চ' ক'ভিডৰ টাইমত তেনেকুৱা গেট এটা বনাইছিলে চ' এতিয়াও চাগে সেই প্ৰচিডিউৰটো আছে কিছুমান চেক কৰি আছে যে ক'ভিড নোহোৱা মানুহবোৰহে যাব পাৰিব আজি অলমষ্ট ওৱান ইয়াৰেই হ'ব মই মোৰ ভিডিঅ'বোৰ দিবৰ কাৰণে ৰেগুলাৰলি ইমান ৰেগুলাৰলি দিব নোৱাৰিলেও এটা শ্বৰ্ট ইণ্টাৰভেলৰ মাজে মাজে দি আছোঁ চ' আপোনালোকে ভিডিঅ'বোৰ চাই বহুত মৰম দিছে আশীৰ্বাদ দিছে চ' তাৰ কাৰণে মই আপোনালোকক অশেষ ধন্যবাদ দিছোঁ আপোনালোকৰ পৰা এটা পৰামৰ্শ বিচাৰিছোঁ যে মই বহুত ভালকৈ বনাব নাজানিলেও যিখিনি চেষ্টা কৰিছোঁ আপোনালোকক এটা ভাল কণ্টেণ্ট দিবৰ কাৰণে এটা পিয়'ৰ কণ্টেণ্ট দিবৰ কাৰণে মই সদায় চেষ্টা কৰোঁ মই আগৰ ভিডিঅ'বোৰত কোৱাৰ দৰে মই কেতিয়াও অতিৰঞ্জিত নকৰোঁ বা ভিউজ পাবৰ কাৰণে বা লাইক পাবৰ কাৰণে কেতিয়াও মানে বস্তুবোৰ মেনিপুলেট নকৰোঁ বা অতিৰঞ্জিত কৰি আপোনালোকক নেদেখাওঁ যিটো মই দেখিছোঁ গৈ থাকোঁতে যিটো পিয়'ৰলি মই দেখিছোঁ সেই পিয়'ৰ বস্তুটোৱে এজ ইট ইজ আপোনালোকক দেখাবৰ কাৰণে মই সদায় চেষ্টা কৰোঁ চ' আপোনালোকে
মোক পরামর্শ দিয়ক যে মই আৰু কেনেকে ইমপ্রুভ কৰিব পাৰিম বা বস্তুবোৰ কেনেকে ভাল কৰিব পাৰিম মোৰ কি কি বস্তু আৰু সংযোগ কৰিলে বস্তুবোৰ ভাল হ'ব গতিকে আপোনালোকে সেই বস্তুবোৰ মোক পরামর্শ দিব কমেন্ট কৰি কিনে অলপ ৰখি দিলোঁ ভাবিলোঁ আপোনালোকক শ্বিলঙৰ এটা ভিউ দেখাওঁ সেই ৰাস্তা দেখা পাইছে আপোনালোকে সেই যে ৰাস্তাটো আমি সেই ৰাস্তাটোৰে আহিছিলোঁ সেই ৰাস্তাটোৰে আহি আহি আমি এইখিনি লাহে লাহে ওপৰ পালোহি আৰু এনেকৈ বহুত আগলৈকে যাবলৈ আছে আমি এনেকৈ যাম চ' আমি আহিলোঁ এনেকৈ যাম এনেকৈ চ' এই তলত যে ৰাস্তাও দেখা পাইছে সেই ৰাস্তাটোৰে আমি আহিলোঁ আৰু তেনেকৈ আগবাঢ়ি যাব লাগিব আপোনালোকে চাই থাকক আৰু ভাল ভাল ৰাইড দেখাই আছোঁ আপোনালোকক।